চাওক মই দিল্লী গ'লোঁ, কিয় গ'লোঁ সেয়াও কৈ গৈছিলোঁ। আৰু মোৰ দিল্লীত গৈ পেলাই মোৰ ক'ব লগাখিনি ক'লোঁ তেখেতক। আৰু কালিও মই পাণ্ডাজীক লগ পালোঁ, পাণ্ডাজীৰ লগত মই কমেও এঘণ্টা সময় বহিছোঁ। মই মোৰ মনৰ কথাখিনি ক'লোঁ আৰু এইটোও কৈছোঁ যে আদৰ্শ আমাৰ যিটো আছে, আমি যিটো আদৰ্শ লৈ এই দলত অন্তৰ্ভুক্ত হৈছিলোঁ আৰু যিটো আদৰ্শক আমি শিৰোগত কৰি লৈছিলোঁ, সেই আদৰ্শটো জীয়াই থকাটো বিচাৰোঁ। আদৰ্শটো যাতে ইফাল সিফাল নহয়। মোৰ মনৰ কথাখিনি ক'লোঁ, কি ক'লোঁ সেইখিনি মই আৰু নকওঁ, ইমানতে আপোনালোকে আৰু বাদ দিয়ক, আৰু বেছি জানিবলৈ নিবিচাৰোঁ। দলৰ নেতৃত্বই নিশ্চয় ভাল সিদ্ধান্ত ল'ব, ভাল বুজিব বুলি মোৰ বিশ্বাস আছে। গতিকে বুজিবা বুজিলে নুবুজিলে সেইটো তেখেতসকলৰ কথা, মই মোৰ কোৱাখিনি কৈছোঁ। গতিকে মই ভাবোঁ তেখেতসকলে সকলোখিনি জ্ঞানী মানুহ, বহুত ভাল চিন্তা কৰা মানুহ, অনুভৱী মানুহ, আৰু দলটো ক্ষতি হোৱাটো মই নিবিচাৰোঁ কোনো ক্ষেত্ৰতে। আৰু সেইকাৰণে মই কৈছোঁ যে দল ক্ষতি হ'বলৈ গৈ আছে, যাতে সেইটো নহয়, দলটোক সুৰক্ষিত কৰি ৰাখক। আৰু দলটো সুৰক্ষিত থাকিলে অসমীয়া জাতিও সুৰক্ষিত বুলি ভাবিয়ে কৰিছিলোঁ দলটো। গতিকে দলটো সুৰক্ষিত ৰাখিবৰ কাৰণে যিখিনি ক'ব লাগে মই কৈছোঁ। সেইটো শুদ্ধাৰ হ'ব যে মোৰ নালাগে, সেইটোৱেইতো দুখ, মোৰ সেই দুখটো অন্তৰত লৈ যাবগৈ লাগিব। মই নাজানো ভৱিষ্যতে যদি কিবা হয়, নগাঁওবাসী, নগাঁও লোকসভা অন্তৰ্গতসমূহ হিন্দু সমাজৰ প্ৰতি দুৰ্ঘৰ অন্যায় হৈছে, সেইটো মই আজিও কৈছোঁ, আগলৈও ক'ম, সদায় কৈ গৈ থাকিম। আৰু সেইটোৰ পৰা মোক কোনো আঁতৰাব নোৱাৰে। আৰু বহুত কথা আছে, মই নকওঁ, আৰু ইমান নক'ব, সেইটো দুখ আছে মোৰ, থাকি যাব। আৰু এইটোৰ অন্তৰালত কোনে কৰিছে কি কথা, সেইখিনি কি উদ্দেশ্যে কৰিলে সেইখিনিও মই জানো। আজিৰ বিধায়কসকলে নিবিচাৰে যে তেওঁলোকৰ ওপৰত কোনোবা এজন এম পি থাকক, এইকাৰণেই নিবিচাৰে, এম পি এজন থাকিলে তেওঁলোকৰ টিকেট পোৱাত হস্তক্ষেপ কৰিব পাৰে। সেই উদ্দেশ্যে তেওঁলোকে এই এম পিটোৱে খতম কৰি দিলে। ক'লো নেকি, আজিতো চব আৰু নুলিয়াব মোৰ মুখৰ পৰা, হে সেইটোৰ কাৰণে, নহ'লে সাতজন বিধায়ক নিবিচাৰে নেকি, এম পিটোত লাগে নহয়। আৰু এম পিটো ৰাজেন গোহাঁই সদায় নাথাকে, এইবাৰ নিদিলেও হ'ল, এইটোতো তেওঁলোকৰ ক্ষমতা, নিদিলেও হ'ল, ভাল কথা। এই বাদ দিয়ক, মোৰ চিন্তাধাৰাক লৈতো কোনো হেৰি কৰা নাই ন, সেইটোৰতো দাম নাই না, সেইটো দাম আছে বুলি এই পাৰ্টিটো কৰিছোঁ না, কিন্তু দাম মই দেখা নাই। বাৰু যি নহওক, আৰু সুধি নাই প্লিজ, আৰু নুসুধিব। আৰু মইতো সদায় লাগিম, এতিয়া যিহেতুকে মই মন মোৰ ফ্ৰী, মোৰ কোনো স্বাৰ্থ মই আগত ৰখা নাই, তো মই দলৰ কাৰণে সেইটো উজাৰি দিলোঁ। নেতৃত্বই ল'ব সিদ্ধান্ত, অসমৰ ৰাইজে কি চাই চাব সেইটো বেলেগ কথা, কিন্তু মই এতিয়া ফ্ৰী, সকলো টেনশ্যনৰ পৰা ফ্ৰী, যিহেতুকে মই দলৰ পৰা একো নাই বিচাৰ নিবিচাৰোঁ। আৰু মই দলৰ কাৰণে সময় দিম, দলক যিমান দল আগুৱাই নিবৰ কাৰণে যিমান কষ্ট কৰিব লাগে সকলো কষ্ট কৰিবলৈ মই সাজু আছোঁ। ছাৰ মোৰ খুব একোৱেই নাই, মোৰ খুব সেইটোৱেই আছিলে, হয়তো তেওঁলোকে ভুল বুজিব পাৰে কোনোবাই, মই সেইখিনি আকৌ একো ক'ব খোজা নাই ৰাজহুৱাভাৱে, গতিকে সেইখিনি মই ক'লোঁ। তেখেতসকলে বিচাৰ কৰিব, এইটো তেখেতসকলৰ বিচাৰ্য বিষয়, এইটো মোৰ হাতত নাই, আৰু মই যিখিনি ক'ব লাগে চব কৈ দিলোঁ। ৰিজাল্টৰ কাৰণে মই কেতিয়াও নাচাওঁ, মানে ভাবোঁ যে মই পৰীক্ষাত দিলোঁ, কিবাটো মোৰ নম্বৰ পাম, পালেও পালোঁ, নাপালেও নাই, ফেইল কৰিলে কৰিলোঁ আৰু, সেইটোৱে কথা, বুজিছেন নাই। এই গ্ৰেডক লৈ মই কেতিয়াও কনচিয়াছ নহয়, মোৰ কৰ্মই ধৰ্ম বুলি কৰি গৈ থাকোঁ, মোৰ গ্ৰেড কি আছে মই সেইটো নাচাওঁ, তাৰ বিচাৰো কৰি পেলাই মই কাম নকৰোঁ। মই জানো যে মই যিটো কৰিলে ভাল লাগে মোৰ, আৰু যিটো মোৰ মনে কয়, বিবেকে কয়, সেইটোৱে মই কৰোঁ। মই মুক্ত, মই সদায় মুক্ত হিচাপে থাকিব খোজোঁ, কিয়নো মই বান্ধোনত কেতিয়াও থাকিব নোখোজোঁ, যাৰ কাৰণে মই আপোনাক নকওঁ আৰু, বাৰু যি নহয়, মই চাকৰি বাকৰি নকৰিলোঁ, মই এল এল বি পাছ কৰি মই প্ৰেক্টিচো নকৰিলোঁ, জানো যে মই সদায় পঢ়া শুনা কৰিব লাগিব কেছৰ কাৰণে,
সেইসব কথার কারণে মই কোনো বাইন্ডিংসত থাকি ভাল নাপাও, সঁচা কথা, কোনো বাইন্ডিংসত থাকি ভাল নাপাও। আর মো লড় ছোৱালীকো মই তেনে থাকিব দিয়া না, যি পাৰ ব্যৱসায় চৱকায় কৰি খা যেনেকে পাওঁ তেনেকে, কোনো এটা এষ্টাব্লিছো হোৱা নাই এতিয়ালৈকে, কিন্তু কারো ভৰি ধৰিবলৈ মই যোৱা নাই, কাকো ৰিকুৱেষ্ট কৰিবলৈ যোৱা নাই, মই তহঁতে নিজৰ কেপাচিটি যি পাৰ কৰ, কাকো সোধা নাই, মই কাকো খোজা নাই। সাল সলনি বুলি কথা নাই, নকওঁ সেইটো তেওঁলোকে বুজিব, দল দ্রুতগতিত আগবাঢ়িব, কারবার কারণে রই না যায়, মই না থাকলেও দল আগবাঢ়িব, আন কোনোবা না থাকলেও দল আহিব, কিন্তু দলের আদর্শটা সকলের কারণে গ্রহণযোগ্য আদর্শ।